Good morning, guys. Kalau hari video itu awalnya kau itu di bosor sekolah pulai, atau itu ya nanti pas hari asman bazi sih, atau ya di bosor sekolah hilu mau, karena hari di bosor sekolah admin card disi, tar bisa ikut pula pelikhan sih, karena admin card kan dulu lupa hilu, hiya di sekolah hilu mau hilu, karena kami itu ya sebagai gue ya sebagai bahira board loni, hari khususnya mau hujudu tar bosor ikhya hukam, atau ibar jadi kami sebagai kelaga kau itu, karena itu ya bahira kami jam board loni, akan man dailya khususnya khodhar, tetapi humai card kan dulu lalu karena কাইলে আকো দেওবার আৰু হেয়াই এতিয়া গৈ আছে বৰদল ওয়ান কি খবৰ সকলোৰে আখা কৰো সকলো ভালে কুখলে আছে আমাৰ ভাল আৰু মোৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো যে আৰু আমি আহি পাই গলোহি বৰদলনি ভাবিলো গাড়ী পৰা ব্লগটো ষ্টার্ট কৰি লওঁ তাৰ পিছত ভিতৰত পুৰা ভকত সকল আহিলে অকণমান আমাৰ দেৰি হল তো হেখানে ভাবিলো ব্লগটো ইয়াৰ পৰা আৰম্ভ কৰো গাড়ীতে আৰম্ভ কৰি লওঁ নামি যোৱাৰ লগে লগে পুৰা কামত লাগি যাব লাগিব খাৰা কিছ আপোনালোকে ব্লগটো হেখলকে চাব বুলি আৰু যদি ভাল লাগে তেনেহলে লাইক কমেন্ট শেয়ার কৰাৰ লগতে মোৰ চেনেলটো সাবস্ক্রাইব নকৰা কেনে যাব তো হে আৰু অ আৰু ইফালে ইয়া ভকতসকল আহি বহিলেহি আৰু ইয়া হৰাই হজোৱা আৰম্ভ কৰিছে আৰু তাৰ আগতে ভকতসকলক প্ৰথমতে ইয়া চাহ আৰু জলপান ব্যৱস্থা কৰা হৈছে নাম আৰম্ভ হোৱাৰ আগতে ভকতসকলক চাহ আৰু জলপান ধুনীয়া খুৱাই লোৱা হ'ব তাৰ পিছতে নাম আৰম্ভ কৰিব আমাৰ ইয়াতে বনোৱা মেলাবোৰ ভকতে নিজে কৰে আমি গৃহস্থ একো কৰিব নালাগে অকল যোগাৰখিনি কৰি দিব লাগে বাকী বনোৱা মেলা তেওঁলোকে নিজে কৰে আৰু এইফালে ওপৰতে নাম আৰম্ভ হ'ল এই যে ঘৰটো দেখিছে এই ঘৰটো আমাৰ গুদাম ঘৰ আছিল মানে আমাৰ দোকানখন যেতিয়া ইয়াত আছিল তেতিয়া এই ঘৰটো গুদাম হিচাপে ব্যৱহাৰ কৰা হৈছিল আৰু হেই যে হৰুকে গেটখন দেখিলে হেই গেটখনেদি দোকান আৰু ইয়া গুদাম ঘৰলৈ তেনেকে অহাজা কৰিব পৰাকে বনোৱা হৈছিল আৰু দোকানখন এতিয়াও আছে একেবাৰে ৰাস্তাৰ সন্মুখতে আছে কিয়
নাম কীর্তন হে খল আৰু আমি আশীর্বাদ ললো সকলোৱে তাৰ পিছত ইয়া প্ৰসাদ বিলাইছে এতিয়া তাৰ পিছত প্ৰসাদ খোৱাৰ পিছতে ভাত খোৱা হ'ব সকলোকে Nah, tapi aku harus. Tapi kandi sih kele. Bondi kele kandi sih. Kau dia san? Asisten mana lagi? Kalau mana dia, kalau kandi sih mana? Mana dia? Kau yang. Mau apa?